মানে চিকেনৰ লগতহে বেছি ভাল লাগে বয়লাৰৰ লগত ভাল নালাগিব এইটো হেল্ল' কুমাৰচুদম মোৰ আনিটি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই বৰ্তমান চিঙি আনিলোঁ ভেদাইলতা পাত তাৰপিছত পুদিনা আৰু নেমুৰ পাত কেইটামান কাৰণ বহুদিনৰ পৰা মোৰ গাটো ভাল নাই আৰু চৰ্দি হৈ আছে মুখত একো টেষ্ট পোৱা নাই সেইকাৰণে ভাবিছোঁ যে লোকেল চিকেনৰ লগত বনাম ঝাল আৰু এতিয়া বৰ্তমান মই য'ত আছোঁ তাত সকলোবোৰ বস্তু পোৱা নাযায় সেইকাৰণে ঘৰতে যোনকেইটা এভেইলেবল আছে সেইকেইটা বস্তু দি ঝাল বনাই আছোঁ চ' আপোনালোকেও এনেকৈ ইজিলি ঘৰত ঝাল বনাই খাব পাৰিব এইটো মিচিং ষ্টাইল হয় চ' আহক চাই লওঁ আৰু ঝাল বনাবৰ কাৰণে লাগিব মাৰচাং এইটোতো জানেই আপোনালোকে তাৰপিছত এয়া লাগিব বিলঙনি পাত মিচিঙত ইয়াক ৰুকজি বুলি কোৱা হয় আৰু মাৰচাংটো হুহনি বন বুলি কোৱা হয় আৰু এয়া লৈছোঁ মই ভেদাইলতা পাত কেইখিলামান আৰু লৈছোঁ কেইখিলামান পুদিনা পুদিনা পাত শুকাই গ'ল সেইকাৰণে অকণমানে লৈছোঁ আৰু লৈছোঁ নেমুৰ তিনিখিলা পাত নেমু পাত বেছি দিব নালাগে নহ'লে গিতা হৈ যায় আৰু মই পাতখিনি ধুনীয়াকৈ ধুই লৈছোঁ মই এতিয়া ঝাল বনাবৰ কাৰণে লৈ লৈছোঁ এয়া কুকুৰা মাংস লোকেল মুৰ্গী লাগিব এয়া ধুই মেলি ল'লোঁ তাৰপিছত আদা নহৰু খুন্দি লোৱা আৰু কেঁচা হালধি তাৰপিছত যোনখিনি পাত দেখাইছিল সেইখিনি এনেদৰে মিহি মিহিকৈ কাটি ল'লোঁ এনেদৰে মিহি মিহিকৈ কাটি ল'লেহে ইয়াৰ পৰা ৰসটো ওলায় তাৰপিছত লাগিব জালুকৰ গুড়া বহুত বেছি ইনগ্ৰিডিয়েণ্ট নাই এইকেইটা কম ইনগ্ৰিডিয়েণ্টেই হয় তাৰপিছত মই কুকাৰত পানী উঠাই লৈ ইয়াতে দি দিছোঁ নিমখ জেনেৰেলি ঝাল বনালে কেৰাহীত নবনায় টৌত বনোৱা হয় বন্ধ এনেকৈ গাপ মাৰি মেলি সেইকাৰণে মই বনাইছোঁ কুকাৰত কুকাৰটো গাপ মাৰি পিনে বনাব পৰা যায় পানীখিনি বক বককৈ উতলোৱা হয় ইয়াতে দি দিছোঁ কেঁচা হালধি আৰু যেতিয়া এনেদৰে উতলি থাকিব তেতিয়াই ইয়াতে দি দিম কেঁচা মাংসখিনি আৰু ঢাকি মেলি আকৌ উতলিব দিম মাংস দিলোঁ মাংস দিয়াৰ পিছত দিম আদা নহৰু খুন্দি লোৱাখিনি আৰু ইয়াতে দি দিম জালুকৰ গুড়া মাংসখিনি অকণমান সিজিব দিম মাংসখিনি অলপ অলপ সিজি গৈছে এতিয়া ইয়াতে যোনখিনি কাটি লোৱা পাত সেইখিনি দি দিম এতিয়া মই কুকাৰৰ ঢাকনিখন ঢাকি গেছটো একেবাৰে চিমত ৰাখি ঝালখিনি উতলিবলৈ দিম আৰু হুইচেল মাৰিবলৈ নিদিওঁ হুইচেল মাৰিলে ইয়াৰ যোনখিনি ফ্লেভাৰ হয় সেইখিনি গুচি যায় সেইবাবে ঝালখিনি মই এতিয়া অকণমান টাইম উতলি থাকিব দিছোঁ কাৰণ ঝাল হ'বলৈ অলপ টাইম লাগে যিমান ভালকৈ উতলি থাকিবলৈ দিয়া হয় গাপ মাৰি সিমানেই বেছি তাৰে ৰসটো ওলাই যায় আৰু গৰমে গৰমে খাওঁতে মানে পূৰা ডিঙি ভাল লাগি যায় আৰু আগতে মই এটা ঝালৰ ভিডিঅ' বনাই দিছিলোঁ সেইটো যদি আপোনালোকে চোৱা নাই চাই ল'ব পাৰিব মই ডেছক্ৰিপশ্যনত ইয়াৰ লিংকটো দি দিম আৰু আগতে যোনটো ঝাল বনাইছিলোঁ সেইটো অলপ বেলেগ আছিলে আজিৰটো অকণমান বেলেগ হয় আজিটো মানে ঘৰতে ইজিলি যোনকেইটা ইনগ্ৰিডিয়েণ্টছ পোৱা যায় সেইকেইটা দি আপোনালোকে বনাই খাব পাৰিব সেইকেইটা আৰু এটা কথা ক'ব বিচাৰোঁ আপোনালোকে জাভা চি চি প্লাছ প্লাছ এইবোৰ শিকিব বিচাৰে নেকি এইবোৰ যদি শিকিব বিচাৰে এটা ধুনীয়া লাৰ্ণিং প্লেটফৰ্ম আছে ডিকডিফাই বুলি মই তাৰ লিংকটো ডেছক্ৰিপশ্যনত দিম আপোনালোকে চাই ল'ব পাৰিব আৰু ছাইডত মই কি কি কোৰ্চ ল'ব পাৰিব সেইখিনিৰ ডিটেইলছ ইয়াতে দি দিছোঁ চাই ল'ব পাৰিব ধুনীয়াকৈ আৰু ডিকডিফাইত তেওঁলোকে আই আই টি ইউনিভাৰ্চিটি অফ লণ্ডন তাৰ পৰা ফেকাল্টি আনি আপোনালোকক শিকাব আৰু আপোনালোক যোনে যোনে শিকিবলৈ ইচ্ছুক আছে ডিকডিফাইত আজিয়ে ৱেবছাইটত গৈ চাই লওক বহুতো বস্তু শিকিব পাৰিব সেইখিনি ৰেডি হৈ গ'ল আধা ঘণ্টামান উতলাৰ পিছত এনেকুৱা হৈ গ'ল এতিয়া উলিয়াই লওঁ গৰমে গৰমে
পুরা ধোঁয়া উলাই আছে। যার সর্দি জ্বর হয়ে থাকে পুরা ভাল হয়ে যাব খাবলে খালে এনেদরে। ইয়া খাই লও গরমে গরমে ধোঁয়া উলাই থাকুতে। গরমে গরমে নাক দিমি ভালেই গেছে, কিন্তু মুখত একো টেস্ট পোৱা নাই কারণ মোৰ টেস্ট অলরেডি গুছি গৈছে। আজি দুদিন তিনি হল পোৱা নাই একো টেস্ট। জ্বলা হৈছে, জ্বলা হৈছে বোলে মই জিভাখন ইমানেই গা ধৰিছে একো টেষ্টো পোৱা নাই, জ্বলাও পোৱা নাই। আৰু বহুতে সুধি আছিলে তাই কোন হয়, একচুৱেলি ভণ্টিৰ হাজবেণ্ডৰ ককায়েকৰ জীয়ে, সেইটো কি হ'ব কি বুলি ক'ব, চ' ভতিজা কৰিলে ভাবিম ক'ব। চ' তাই সেয়াই হয়, ভণ্টিৰ ছোৱালী নহয় তাই। আৰু এইটো যোনটো ঝাল হয় এইটো লোকেল চিকেনৰ লগতহে বেছি ভাল লাগে, ব্ৰইলাৰৰ লগত ভাল নালাগিব এইটো। ভণ্টি আহি গ'ল, মানে ঘৰৰ চবেই খাই আছোঁ। কেনেকুৱা লাগিছে বাইদেউ জ্বলা? তাহাঁতি চবেই জ্বলা পাইছে, মই অকণমানো জ্বলা পোৱা নাই। মোৰ জিভাখন জিভাৰ চেঞ্চৰখন বেয়া হ'ল। জ্বলা মানে হেৰি জ্বলা, মাৰচাংটো আৰু যোনটো বিলমণি তাৰ জ্বলা, বাকী জলকীয়াটো দিয়াই নাই, জালো কালিলৈকে ভাল পাব লাগে চৰ্দিটো আৰু জিভাখন, মানে জিভাৰ টেষ্টটো। মোৰ এতিয়া ঝাল খাই মেলি হৈ গ'ল, তাৰপিছত মই ভাতৰ লগত খাবৰ বাবে বনাই দিছোঁ মাছৰ আঞ্জা কচু ঔটেঙাৰ লগত। যিহেতু মোৰ ডিঙিটো অলপ বেয়া হৈ আছে সেইবাবে মই এই আঞ্জাখিনি নাখাওঁ, অকল ঘৰৰ কাৰণেহে বনাই দিছোঁ। সেইবাবে মই কুকাৰত লৈ লৈছোঁ গৰম তেল, তাৰ তাতে দি দিছোঁ পাঁচফোৰণ অকণমান, তাৰপিছত পিঁয়াজ, তাৰপিছত কাটি লোৱা কচু কেইডোখৰ দি মেলি অকণমান সময় ভাজি লৈছোঁ। এতিয়া দিছোঁ কাটি লোৱা ঔটেঙা কেইডোখৰ, মই এটা ঔটেঙা দিছোঁ। আৰু এনেও কচু ঔটেঙাৰ মাছৰ আঞ্জা সকলোৱে বনাব জানেই, খালি হ'লেও বনাব জানিলেও মই আজি ভিডিঅ' দি দিছোঁ আৰু। আৰু এতিয়া মই ইয়াতে দি দিছোঁ হালধি আৰু অকণমান জিৰা পাউডাৰ, তাৰপিছত নিজৰ সোৱাদ অনুসৰি নিমখ, তাৰপিছত আদা নহৰু আৰু জলকীয়া একেলগে খুন্দি লোৱা, আৰু পিছতো লাগিব গোটেইখিনি নাই দিয়া, সেইখিনি মই দি মেলি একেলগতে ভাজি ল'ম ভালদৰে। তাৰপিছত এইখিনি ধুনীয়াকৈ ভাজ খাই যোৱাৰ পিছত ইয়াতে দি দিম পানী। পানীখিনি নিজৰ জোখাৰে দি ইয়াতে মই মাছৰ পিচকেইটা দি দিছোঁ। আৰু মাছৰ পিচকেইটা দিয়াৰ পিছত মই কুকাৰটো বন্ধ কৰি কুকাৰটো কমচে কম চাৰিটামান চিটি মাৰিব দিম। চিটিটো ট'টেলি আপোনালোকৰ ওপৰত ডিপেণ্ড কৰে, কিছুমানে কচুখিনি গলি গ'লে ভাল পায়, কিছুমানে অকণমান গোটা গোটা থাকিলে ভাল পায়, কিন্তু তিনিটা চাৰিটা চিটি চাফিচিয়েণ্ট হয় কচু চব্জিৰ কাৰণে। কুকাৰটো চাৰিটা চিটি মৰাৰ পিছত মই ঢাকনিখন খুলি দিলোঁ। তাৰপিছত মন কৰিব কচুখিনি বহুত ধুনীয়াকৈ সিজি গৈছে, এয়া পুৰা কোমল হৈ গৈছে। ঔটেঙা দিয়াৰ পিছতো বহুত ধুনীয়াকৈ সিজি গৈছে, কিছুমানে কয় নিসিজে বুলি। আৰু ইয়াতে এতিয়া মই খুলি লোৱা আদা নহৰু অকণমান যে ৰাখি দিছিলোঁ সেয়া দি দিছোঁ, আৰু দিছোঁ জালুকৰ গুড়া। আদা নহৰু জালুক দিয়াৰ পিছত এতিয়া মই চব্জিখিনি আকৌ ল' ফ্লেমত 5 মিনিটমানৰ কাৰণে উতলিবলৈ দিম, কাৰণ জালুক একেবাৰে শেষত দি পিনে অকণমান টাইম উতলিব দিলে ইয়াৰ এটা ধুনীয়া টেষ্ট ওলায়, খাই বহুত ভাল লাগে। এতিয়া আমাৰ কচু ঔটেঙা আৰু মাছৰ আঞ্জা ৰেডি হৈ গ'ল। এয়া আছিলে ৰৌ মাছৰ বনাইছিলোঁ মই, আপোনালোকে একেবাৰে শেষত জলকীয়া কেইটামান দি দিব পাৰে, নহ'লে ধনিয়া দি দিব পাৰে, তেতিয়া আৰু টেষ্টটো বেছি ভাল হয়। যিহেতু মোৰ লগত নাছিলে ধনিয়া সেইবাবে নাই দিয়া, আৰু এতিয়া মই খাবৰ বাবে মই নাখাওঁ, ঘৰৰ মানুহে খাবৰ বাবে মই এতিয়া বাঢ়ি দিছোঁ। আৰু মই মাছৰ পেটু অকণমান ভাতৰ লগত ভাজিছিলোঁ খাবৰ বাবে। আপোনালোকে বাৰু মাছৰ পেটু ভাতৰ লগত এনেদৰে ভাজি খাইনে? আজিৰ ভিডিঅ'টো ইমানতে সামৰোঁ, আশা কৰোঁ আপোনালোকে আজিৰ ৰেচিপিটো চাই ভাল পালে। আকৌ লগ পাম নেক্সট ভিডিঅ'ত। আৰু মোৰ গাটো বহুত বেছি ভাল নাই, মই মোৰ ভইচটো শুনি গমেই পাইছোঁ চাগে আপোনালোকে, ভিডিঅ'ৰ যোনখিনি ভইচ অভাৰ হয় মানি আকৌ আমাক ক'ভিডৰ যোনটো আৰ্টিফিচিয়েল টেষ্ট হয় সেইটো কৰিব মাতিছে, সেইবাবে আহিলে আহোঁ, বাই বাই।
আকৌ লগ পাম নেক্সট ভিডিঅ'ত শ্বৰ্টিং দেন ভালে থাকক কুশলে থাকক Sina nara arabo no hay para tu nara no mapa la mapa no le si su lado me pola le popa tu don tu la pa me kin mapa ayang dilap no ni ke